আজিৰ ভিডিঅ'ৰ প্ৰথম প্ৰশ্নটো হ'ল পাকস্থলীত নিখৰণ হোৱা এচিডটোৰ নাম কি? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন বি হাইড্ৰক্লৰিক এচিড। এতিয়া দ্বিতীয় কুৱেশ্যনটোত দিয়া আছে কোনজন বিজ্ঞানীয়ে ইলেক্ট্ৰন আৱিষ্কাৰ কৰিছিল? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন ডি জে জে থমছন। তিন নম্বৰ কুৱেশ্যনটো হ'ল সাগৰৰ ৰং কিয় নীলা দেখা যায়? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন চি পোহৰৰ বিচৰণৰ বাবে। এতিয়া নেক্সট ৪ নম্বৰ কুৱেশ্যনটোত দিয়া আছে হেপাটাইটিছ ৰোগ মানুহৰ কিহৰ পৰা হয়? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন এ ভাইৰাছৰ পৰা। নেক্সট ৫ নম্বৰ কুৱেশ্যনটো হ'ল বৈদ্যুতিক চাৰ্জৰ এছআই একক কি? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন বি কুলম। এতিয়া নেক্সট ৬ নম্বৰ কুৱেশ্যনটো দিয়া আছে নিম্নলিখিত কোনটো সেউজগৃহ গেছ নহয়? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন চি নাইট্ৰজেন। ৭ নম্বৰ কুৱেশ্যনটো হ'ল ভিটামিন কেৰ আন এটা নাম কি? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন চি ফাইলকুইনেন। এতিয়া নেক্সট ৮ নম্বৰ কুৱেশ্যনটো দিয়া আছে নিম্নলিখিত কোনটো পোহৰৰ শ্ৰেষ্ঠ প্ৰতিফলক? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন বি চিলভাৰ। এতিয়া নেক্সট ৯ নম্বৰ কুৱেশ্যনটো হ'ল নিম্নলিখিত কোনটো আটাইতকৈ গধুৰ ধাতু? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন চি মাৰ্কাৰী। এতিয়া নেক্সট ১০ নম্বৰ কুৱেশ্যনটোত দিয়া আছে শৰীৰৰ কোনটো অংগই পিত্তৰস প্ৰস্তুত কৰে? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন এ লিভাৰ। এতিয়া নেক্সট ১১ নম্বৰ কুৱেশ্যনটো হ'ল নেমু টেঙাত কোনবিধ এচিড থাকে? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন এ চাইট্ৰিক এচিড। এতিয়া ১২ নম্বৰ কুৱেশ্যনটোত দিয়া আছে নিম্নলিখিত কোনটো ডিভাইচে ৰাসায়নিক শক্তিক বৈদ্যুতিক শক্তিলৈ ৰূপান্তৰ কৰে? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন চি বেটাৰী। এতিয়া ১৩ নম্বৰ কুৱেশ্যনটো হ'ল নিম্নলিখিত কোনটো হৰম'নে তেজৰ ৰক্তচাপ নিয়ন্ত্ৰণ কৰাত সহায় কৰে? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন এ এড্ৰিনেল হৰম'ন। এতিয়া নেক্সট ১৪ নম্বৰ কুৱেশ্যনটো হ'ল চিনেমাৰ পৰ্দাত সৃষ্টি হোৱা ছবিখন তলৰ কোনটোৰ এটা উদাহৰণ? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন ডি ৰিয়েল ইমেজ। নেক্সট ১৫ নম্বৰ কুৱেশ্যনটোত দিয়া আছে পৰমাণু বৈদ্যুতিকভাৱে কি অৱস্থাত থাকে? আৰু ইয়াৰ আনসাৰটো হ'ব অপচন ডি নিউট্ৰেল অৱস্থাত। এতিয়া নেক্সট ১৬ নম্বৰ কুৱেশ্যনটো হ'ল protein horirar kuntu anghar para hazam hoboloi arambho kore. Ar yar answer tu hobo option D stomach. Hutoron number question to dia ase rakhainik joygo RDX kun rupot byabohar kora hoy. Ar yar answer tu hobo option B bisphorak hisabe. 3rd number question to hol chandragrahan ketia hoy. Ar yar answer tu hobo option B jetia prithibi surya aru chandror majat thake. Next 19 number question to hol nimnalikhito kuntuk kukhor atmohotyar muna buli koa hoy. Ar yar answer tu hobo option C lysozyme. Ajir bidor shekhor tu question hol washing soda rakhayanik naam ki. Ar yar uttor tu apnaloke comment boxot comment kori janabo. Dhonnobad.